পিতা পুত্র আগবহাইছে সিনথল কনফিডেন্স প্লাস। গাঁওখনত কি মাষ্টৰ আহে আছে নেকি? ময়ো ঘৰত অকলে থাকো, এদিন আহিবা মোৰ ঘৰলৈ। কেলে তোৰ শ্ৰাদ্ধ পাতিছ নেকি? অ পিতাই, আজি দেখোন বেলেগ ধৰণৰ বটল আনিছ যে। হে মানুহে ইংলিছ বিচাৰে নহয়, পানী মিহলোৱাৰ জামেলাটো নাথাকে। তাৰমানে এইবোৰত পানী মিলাব নালাগে? হে নালাগে, এই মোনাটোত আছে হা, মই বাহিৰৰ পৰা বিচাৰিলে ইয়াৰ পৰা দিবি, মাৰটো বাহিৰ নোলাই। বিলাতী মদৰ দোকানত এনেকৈ বটলবিলাক সজাই থোৱা থাকে। সৰস্বতী টেবুলত এইবিলাক সজাব নালাগিছিল নেকি? ভালহে, লক্ষী সৰস্বতী একেলগে আছে। সৰস্বতীৰ যদি নিচা হৈ যায় তেতিয়া নহয় দে। অ ৰচোন ৰ, তই যে স্কুলৰ পৰা সোনকালে আহিলি, আজি ভাত নোখোৱালে নেকি? কিয় নোখোৱাব, ভাত খাই আহিছো। এই কিবা কেন্দ্ৰ মিটিং আছে। কেন্দ্ৰ মিটিং এতিয়াও চলে নেকি? মই আকৌ ভাবিছিলো আজিকালি আমাৰ দিনৰ সেইবিলাক নচলে। ভালেই হৈছে দে, মই বজাৰলৈ যাওঁ। ঘৰখন চাবি, মাৰে বাই এতিয়া ক'ত ঘূৰি ফুৰিছে, বেছি বতাহ লাগিছে, পিটন পাহৰিলে চাগে। নৱ, কোনফালে যোৱা? তোমাৰ ওচৰলৈকে আহিছিলো, কথা এটা আছিল মোৰ। ঘৰলৈ আহিছিলা নেকি? ভালেই হ'ল দিয়া ইয়াতে পালো, নহ'লে ঘৰৰ মানুহে চিনি নাপাওঁ বুলি ক'লেহেঁতেন। অৱশ্যে সন্ধিয়া তোমালোকৰ ঘৰত লগ পালোৱেহেঁতেন। তেতিয়া জানো কথা পতাৰ অৱস্থাত থাকা। অৱশ্যে সেইটো হয়। বাৰু কোৱাচোন কি কাৰণে আহিলা? এই আমাৰ ধনটিক অলপ চাই দিব লাগিছিলহে, মাষ্টৰে কৈছে সি হেনো পঢ়াত ভাল, অলপ চাই দিলে ভাল নাম কৰিব হেনো। ভাল কথা, মইনো কি চাম, পঢ়াৰ কথা বাদেই দিলোঁ। মোৰ নিচিনা মদাহী এটাই পঢ়ালে ল'ৰাই ক'ত শিকিব? ৰুবুল মাষ্টৰকে দিয়া নহ'লে, ভাল পঢ়ুৱায়। নাই নাই, ৰুবুল মাষ্টৰক সি ভয় কৰে, নাযায়। এই তুমিয়ে চাই দিবাহে, যি লাগে তাকে দিম, মানে কি আৰু কিবা এটা দিম আৰু। চাই দিওঁ বুলিও নকওঁ, মাজে মাজে দেখুৱাই দিম বাৰু। আচলতে কিতাপৰ লগত মোৰ সম্বন্ধ নোহোৱাই হ'ল। পাৰিবা, গোজ ভাল হ'লে খেতি ভাল হ'বই। মই যাওঁ, স্কুলৰ পৰা বাহে বাহে আহিছোঁ। আহিবা দে। মাৰক কবি মই বজাৰলৈ গ'লো। গালিৰ ভূতকেইটা আছে নহয়, তিয়াই থবলৈ কবি। দেখিছোন এইবোৰ মই চুব নোৱাৰো দে, ইমান বেয়া গোন্ধাই। কি বেয়া গোন্ধাই? এই গোন্ধ ল'বলৈকে মানুহে শ শ টকা খৰচ কৰে, সি আকৌ বেগটো ল'বলৈ টান পায়। কি হ'ল, কি হ'ব আৰু, পুতৰে বেগটো ল'বলৈ টান পায়, সেইটো বোলে বেয়া বেয়া গোন্ধাই। হেৰৌ, এই বেগটোতে তোৰ মোৰ মাৰৰ জীৱনৰ সমল সোমাই আছে। চাচোন, মাছ বেপাৰী অজিতৰ ল'ৰাই মাছৰ গোন্ধটো বেয়া পাওঁ বুলি ক'লে কেনেকৈ? পুৰোহিতৰ ল'ৰাই টিলিঙাৰ মাছ বেয়া পাওঁ বুলি ক'লে হ'ব জানো? এইবোৰ উত্তৰাধিকাৰী সূত্ৰে বাপেকৰ পৰা পুতেকলৈ বাগৰি যাবই। মোৰ ল'ৰাই সেইবোৰ গোন্ধ নল'লেও চলিব, উত্তৰাধিকাৰী সূত্ৰে মই তাক সেইখিনিহে দিম। নিদিওঁ, সি পঢ়িব লাগিব। ঐ বল, বাপেৰ লগত লেকচাৰ মাৰি থাকিব নালাগে। কাৰণো ডাঙৰ মানুহ হ'বলৈ মন নাযায়, পিছে নোৱাৰো নহয়, যিমানে খৰচ। মানুহবিলাকক দেখিছোঁ নহয়, গপত ওফন্দি ল'ৰাবিলাকক বাহিৰলৈ পঢ়িবলৈ পঠিয়াই,
পিছত ঘর আহি পায় ইস্পারু নহয় উস্পারু নহয় বাপেকর বৃত্তিও নলয় চাকরিও নাপায় পাছত বাপেকর মূরটো চুবাই থাকে সব দেখি আছো ও অর্জুনদা অঙ্কটা দেখুন 20 টাকার রা বাহির যতে খাও খাও গে নহলে বাপের হাতে লড়াক মদ খুয়াই বিয়া করা বলে মুখে গালি পারিব যা কই দে ফুড়াবিলাকও মদ খাবলৈ ললে কিনিবলৈ লাজ নাপালে বেচিবলৈ কিহৰ লাজ ঘোঁৰাই ঘাঁহৰ লগত দোষী কৰিলে ভোকতে মৰিব লাগিব আহিলি আহিলো ব হেৰি আজি ইংলিছ এটা খাবি মই কিমান ক'ব লাগে ইংলিছ খাবলৈ মোৰ পইচা নাই তোৰ নাথাকিলে কি হ'ল বাপেৰ আছে নহয় তুমি ভাবা নেকি দেউতাৰ পইচাৰে মই ইয়ালৈ খাব অহা বুলি মোৰ যিখন মাৰ্কশ্বীট স্কুলৰ অফিচৰ কৰ্মচাৰীৰ শিক্ষাতকৈ বহুত ওপৰত কিন্তু মন্ত্ৰী MLA পালি নেতাক তেল মাৰিব নোৱাৰিলোঁ যে ইলেকশ্যনৰ সময়ত এচাম শিয়ালৰ নিচিনাকৈ চিঞৰিব নোৱাৰিলোঁ যে অমুকক ভোট দিয়ক তমুকক ভোট দিয়ক বুলি ক'ব নোৱাৰিলোঁ যে দেউতাৰ মতে সিহঁত হপলেছ নহয় মই হপলেছ মই বাপৰে ইমান খং কৰিছ কিয় তোৰ কথা নাজানো নেকি কিবা হ'ব আজি মোৰ ফালৰ পৰা ইংলিছ এটা কৰোঁ মোলৈ অকণ থবি নালাগে মোৰ লেভেল যিমান মই সিমানেই হজম কৰিব পাৰিম যোৱা এইটো আনা হ'ব দে ন আজি দেখোন প্ৰদীপ আমাতকৈ আগ আমিহে গম পাওঁ দিনটো কেনেকৈ যায় নে কি কওঁ প্ৰদীপ কৃষ্ণ এটা কাম কৰ আজি এটা ইংলিছ লিয়া আৰে কি চাই আছ ভেবালে আৰে আন এই আছা পইচা এই আছে ছাগলী এটা বেচি দিলোঁ কৃষ্ণ আজি তুলসীৰ লগত কল বতোৱাৰ মুক্তি টেবুলৰ ওপৰত থকা ৰঙা বটল এটা আন লগতে বটল পানী আনিবি তাক আকৌ ইয়ালৈ কিয় মাতিছা ইমান দেৰি কি কৰি আছিলি ক্ৰিকেট খেলি আছিলো কি যে কথাবোৰ সুধ পঢ়ি আছিলো তোৰ ল'ৰা দেখোন বহুত ডাঙৰ নেদেখুৱে নহয় হেই মাৰ পিছে আছেনে নাই হাত বঢ়াইছেনে নাই ভাত বনোৱা নাই নৈ পাৰত বিহু নাচি আছে ঐ কি পঢ়ি আছিলি সাধাৰণ জ্ঞান কাইলৈ স্কুলত সুধিব চন্দ্ৰলৈ প্ৰথম কোন গৈছিল কচোন তাকনো সেইবোৰ কথা কেলে সুধিছ সি হৈছে সৰু ল'ৰা আৰু আমাৰ গাঁৱৰ বহুত ডাঙৰ মানুহে এইবোৰ কথা নাজানে আমি এতিয়া পুৰণাবোৰেহে জানো পুৰণাবোৰে অ'টো আৰু এইবোৰ গাঁৱৰ কথা এইবোৰ কথা জানিব লাগে এইবোৰতো সাধাৰণ জ্ঞানৰ কথা চন্দ্ৰলৈ কোন গৈছিল সেইটো গাঁৱৰ কথা নেকি অ'টো চন্দ্ৰলৈ প্ৰথম তিলকৰ জীয়েক গৈছিল তিলকৰ জীয়েক পলাই যোৱাৰ পাছতে আমাৰ নোমলৰ জীয়েক গ'ল আৰু নোমলৰ জীয়েক লগত থাকোঁতেই আকৌ সৰু পোনাৰ জীয়েক গ'ল প্ৰথম বুলি ক'লে অৱশ্যে তিলকৰ জীয়েকৰ নামেই ক'ব লাগিব নামটোহে কি আছিল জানো হেই আকৌ কিবা খেলিমেলি লাগিছে নেকি কেনেকৈ খেলিমেলি হ'ব আৰু এইখন গাঁৱৰ হিষ্ট্ৰী মোৰ বাদে কোনে গম পায় ঐ তই ভিতৰলৈ যা ইয়াত মহাপণ্ডিত এসোপা বহি আছে ইহঁতৰ কথা শুনি থাকিলে নীল আমষ্ট্ৰঙেও কাণত সোপা দিব যা ভিতৰলৈ যা ঐ
তই যে মহাপণ্ডিত বুলি কলি, কাক কলি? তহঁতক কৈছো, কিবা আপত্তি আছে? মহাপণ্ডিত বাৰু আমি নহয়। এনে পণ্ডিতটো ওলাইছে, এয়াহে লোকেল টানি আছ ল'ৰা। ইয়াত ইফালে বাপেকে এতিয়া ৰহিলাৰ প্ৰেমৰ নিচাত ডুব গৈ আছে। মোৰ দেউতাৰ কথা ইয়ালৈ কিয় টানিছ? আগতে নিজৰ কথা চিন্তা কৰ। বাটেৰে মাইকী মানুহ এজনী পাৰ হৈ যাব নোৱাৰে, লম্পট। হে কি কাক লম্পট বুলি ক'লি? কাক লম্পট বুলি ক'লি? তুই হিষ্ট্ৰী মই নেজানো বুলি ভাবিছ নেকি? হে কিয় তই ইয়াত জোপ লৈ থাক? হব কৃষ্ণ কৃষ্ণ ল'ৰা ডাঙৰ হৈ আহিছে নহয়, সিও পঢ়িব লাগে। এনেকুৱা এটা হুলস্থুলত পঢ়িব পাৰে নেকি? হ'ব, পঢ়ি একো নপলাই। এই মোৰ পঢ়াৰ টেবুলত মদৰ বটল নথবি, মায়ে নহ'লে দলিয়াই দিব। মূলা গাভৰু কপিলী গংগাৰ যুদ্ধত প্ৰাণ হেৰুৱা ফাচেংমুং হৈছে বীৰাংগনা মূলা গাভৰু। তই বাহিৰলৈ কিয় গৈছিলি? পিতাই মাতি পঠাইছিল ইংলিছ বটলবোৰ দিবলৈ। তোক সেইবোৰত হাত দিবলৈ মানা কৰিছিলো নহয় মই, সেইবোৰ ভাল বস্তু নহয়। মইনো ক'ত হাত দিলো, যিহে বেয়া গোন্ধায়। টেবুলত থকাবোৰ কিন্তু নুগোন্ধায়। এইবোৰ ইয়াত কোনে থলে? পিতায়ে থলে। এইবোৰ বোলে বহুত দামী, এইবোৰ বোলে সজাই থলে দেখিবলৈ ভাল। তোৰ বাপে আৰু মোৰটো। লাহে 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 মাটিত থওঁতে ভাঙিব লাগিলে হ'ল আৰু, বহুত দামী। তোৰ সেইবোৰ চিন্তা কৰিবলৈ দৰকাৰ নাই, কিমান কম তোক। পঢ় অ পঢ়, পঢ়ি শুনি ডাঙৰ মানুহ হ'। মই তোক বাপেৰৰ নিচিনা হোৱাটো বিচৰা নাই। কিমান পঢ়িলেনো ডাঙৰ মানুহ? মই কিন্তু ৰুবুল ছাৰৰ দৰে নহওঁ দেই, অন্নবৰতে ৰঙা চকু। আচলতে তেওঁ পুলিচত হ'ব লাগিছিল, অৱশ্যে সঞ্জীৱ ছাৰৰ দৰে হ'ব পাৰি। নহয় অ, সঞ্জীৱ ছাৰতকৈ ডাঙৰ। এই যে ডাঙৰ ডাঙৰ গাড়ীবোৰত ডাঙৰ ডাঙৰ মানুহবোৰ আহে তেনেকুৱা। কিন্তু ধনটি, এই বটলবোৰ টেবুলত নথবি দেই। আৰু এটা কাম কৰিব লাগিব, এই বাপেৰৰ খোলাখন তাৰ পৰা আঁতৰাব লাগিব। এনেকৈ সদায় সদায় হুলস্থুল হৈ থাকিলে তোৰ পঢ়া শুনা ক'ত হ'ব? তই পঢ়, মোৰ ভাত হৈছেগৈ। বাপেৰে বা কিমান দেৰি কৰে জানো। চন্দ্ৰলৈ প্ৰথম কোন গৈছিল? নীল আৰ্মষ্ট্ৰং নে নিপেন খুৰাই কোৱা মতে তিলকৰ জীয়েক গৈছিল। কাইলৈ ক্লাছত ছাৰকে সুধি ল'ম। হাত বাঢ়িলিয়ে নেকি? কি হ'ল, দোকান সামৰা নাই নেকি? সামৰিলো, মোৰটো কিবা গৰম উঠি আহে, একেলগে খাই থাকিব, মাজতে কাজিয়া। সেইসোপা খালেতো কাজিয়া লাগিবই। এটা কাম কৰক, এই দোকানখন ঘৰৰ পৰা আঁতৰাই নিয়ক। ল'ৰা ডাঙৰ হৈ আহিছে নহয়, সিও পঢ়িব লাগে। এনেকুৱা এটা হুলস্থুলত পঢ়িব পাৰে নেকি? হ'ব, পঢ়ি একো নপলাই। দেখা নাই প্ৰদীপ কিমান পঢ়া শুনা কৰা ল'ৰা? কি হ'ল, খেতিটোত লাগিব নোৱাৰে, ব্যৱসায় কৰিব নোৱাৰে, দোকানো দিব নোৱাৰে, কি লাভ? প্ৰদীপৰ কথা মোক নালাগে নহয়, আৰু বহুত মানুহ আছে। মুঠতে কথা হ'ল দোকানখন ইয়াৰ পৰা আঁতৰাই নিয়ক। এইবোৰ কোৱা কথা, গগৈতে দেখা নাই দোকানখন দিয়েই তিনিজনীকৈ ছোৱালীক পঢ়ুৱাই শুনাই ডাঙৰ মানুহ কৰিলে, এনেই ইমান চোকা? এইবোৰ চব নিজৰ কথা, নিওঁৱেই বাৰু, ক'লৈ নিওঁ? ঘৰত কাৰণে বহুতৰে চকুত নপৰে, বাহিৰত হ'লে সকলোৰে চকু পৰিব। ক'লৈ নিয়ে ক'ব নোৱাৰো, মুঠতে ঘৰত এইবিলাক নচলিব। আ ধন্তি, আ ভাত খাহি আ। এই পানী অকণমান দেচোন, ভাত কেতিয়া কিবা পাৰ হৈ নাযায় নহয়, পানী অকণমান খাই ল'লেহে কিজানি পাৰ হৈ যায়। Mm.
ঠাণ্ডা ঠাণ্ডা কল কল ইমান ঠাণ্ডা পৰিছে আজি। মা ও মা, মোৰ পেণ্ট চাৰ্টযোৰ কি কৰিলি অ? নদীদ্বীপ মাজুলী এশিঙীয়াগড় কাজিৰঙা অসম দুশিঙীয়াগড় আফ্ৰিকা দীঘল নদী আমাজন ওখ শৃংগ এভাৰেষ্ট চন্দ্ৰলৈ প্ৰথম গুণ গৈছে। লাগিল নহয় লেঠা এটা। মা অ মা, মোৰ পেণ্ট চাৰ্টযোৰ কি কৰিলি অ? স্কুলত যোৱাৰ সময়ত কি চিঞৰি থাকা? নিজৰ কাপোৰযোৰ নিজে বিচাৰি ল'ব নোৱাৰ? এই বিচাৰিবলৈ জেগা থাকিলেহে, এই গাঁত খান্দি বিচাৰিলেহে হ'ব। অ' পিতাই, এটা কথা কচোন, মোক পিতাই পিতাই বুলি মাতিবলৈ মোক কিয় শিকালি? কিয়? কি হ'ল? কোনোবাই ভুল ধৰিছে নেকি? লগৰবিলাকে হাঁহে, এই কিবা গাঁৱলীয়া ভূত বুলি কয়। লগৰবোৰে বাপেকক ডেডি পাপা নহয় বা দেউতা বুলি মাতে। মই শিকাইছিলোঁ নেকি? সৰুতে তোৰ মামা ককা এজন আছিল জানো, তেওঁহে শিকাইছিল। তেওঁৰ মতে দেউতা পাপা এইবোৰ ঠিক শব্দ নহয়, পাপা হেনো বঙলুৱা শব্দ, দেউতা বুলি ক'লে কিবা মালিক মালিক লাগে, পিতাই শব্দটোৱেহে বৰ আপোন আপোন লাগে, আত্মীয়তা আছে। ইমান কথা বুজাবলৈ হ'লে এখন মিটিং পাতিব লাগিব। হ'ব দে, আজিকালি চাল গড়ৰ দৰে ডাঠ হৈ গৈছে। আৰু শুন, এই মোৰ পঢ়াৰ টেবুলত মদৰ বটল নথবি, মায়ে নহ'লে দলিয়াই দিব। মোক কিন্তু কৈ থৈছে পিছত আকৌ মোক দুখ নিদিবি। আৰু মোৰ কাপোৰযোৰ ক'ত? মা অ মা, মোৰ কাপোৰযোৰ ক'ত? একদম নিচা নালাগে, বুজিছ সূৰ্য, তই পানী মিহলাইছ। কি হ'ল, লগ পালে নে? পালো, দিম বুলি কৈছে, মই কিন্তু খোলা খুলিকৈ কৈ দিছোঁ, মোৰ বেপাৰ এইটোহে, ঘৰত ভালেই চলি আছে, ল'ৰাৰ পঢ়াৰ কাৰণেহে বাহিৰলৈ নিবলৈ খুজিছোঁ। কি ক'লে? কি ক'ব আৰু, এনেকৈ চিন্তা কৰে যেন একেবাৰে মই অসমখনক বাংলাদেশক এৰি দিবলৈহে কৈছোঁ। আবেলি খবৰ দিম বুলি কৈছে, নহ'লে সন্ধিয়া নিজেই আহিব। কিনো ইমান চিন্তা কৰিবলগীয়া কথাটো, ভগা ঘৰটোহে, বেৰকেইখন ঠিক কৰিবই লাগিব। ভগাই হওক বা চিগাই হওক, বিচাৰি গৈছোঁ যে দাম বঢ়াই দিছে। তোৰ কি এই বেমাৰটো লাগিল? মাষ্টৰে ক'লে আৰু তাই লাগি গ'লি। এদিন মাষ্টৰে ক'ব বাপেকটোৰ কাৰণে ল'ৰাটো বেয়া হ'ল, তই মোক মাৰিয়ে পেলাবি নেকি? কিনো কথাবোৰ কয় অ, হাজাৰ বেয়া হওক, অপৰাধী পাপী দাগী হওক, কোনোবাই নিজৰ সেন্দুকক মোহাৰি পেলাব বিচাৰে জানো? তাৰমানে তই সেইটোৱে ক'লি, মই অপৰাধী পাপী বেয়া? মই সেইটো কথা কোৱা নাই নহয়, কথাটোহে কৈছোঁ। হেৰি, এই অন্য কাম কৰিব নোৱাৰি নেকি? এইটো ব্যৱসায় এনেও মানুহে ভাল চকুৰে নাচায়, ল'ৰাটো ডাঙৰ হৈ আহিছে। কি বেলেগ কাম কৰিবি, বহুত ডাঙৰ মানুহে কৰি আছে, গমহে নাপাওঁ। এটা কথা, মই মদ বিক্ৰী কৰিব পাৰোঁ, কিন্তু মদৰ লগত খোৱা পানী মই চিন্তাৰ পৰা দি আহিছোঁ। এতিয়া ঘৰৰ পৰা আঁতৰত হ'লে অকণমান অসুবিধা হ'ব, তাত আৰু কেইখনমান দোকান আছে, ভিতৰতে বিক্ৰী কৰে। তই ভবাৰ দৰে তোৰ ল'ৰা ডাক্তৰ ইঞ্জিনিয়াৰ হয়েই বা? এটা বিৰাট ভাল খবৰ আছে। কোৱাচোন। তোমালোকৰ ভণ্টিয়ে ইঞ্জিনিয়াৰিঙৰ পৰীক্ষাত ফাৰ্ষ্ট ক্লাছ পাইছে। সঁচা? অঁ, তোমালোকৰ সপোন পূৰণ হ'ল নবৌ। হেৰি, শুনিছে? কি চিন্তা কৰি আছ? চাহ একাপ দেখিছোঁ। অঁ গৈছোঁ গৈছোঁ। টেঙা টেঙা গোন্ধাইছে, উম, আহ।
একদম নিচা নালাগে বুঝছ সূর্য তোর পানী মিহলাইছ অলপ কাঢ়া হব লাগে মদ খাই যদি নিচাই নালাগে কি লাভ কচোন ঐ কি কৰিছ এই একো নাই কৰা এইবিলাক ঠিক কৰি আছিলোঁ বাপেৰে কৰিবা উমা আজিৰ পৰা এইবিলাক নাথাকিলে অলপ উৰুঙা উৰুঙা লাগিব ন বল Plus.